বাস এতিয়া এইটো দেখি পাইছে পিছপিনা মোৰ আছে ফান লেট সো কাৰণে সো আর তোমার যদি বটা লাগে আমি এই মেশিন কো আমি আনিছো এই মেশিন কো ওপর তোমার বটা তো লাগি তোমার উপর পড়ে আছে আর রিয়েল ফুটেজ হয় যা ডাইরেক্টলি সো মানে পুরো হেডি সো হ্যালো গাইজ, ইটস মি আরিয়ান এন্ড ওয়ার ওয়াচিং আরিয়ান বু ব্লগ। সো আশা করছো যে ভালো কলে আছে। আমি আছো এটা পেন্টালুনসর উপর ফানলেন সেকেন্ড ফ্লোর, যোনটো মোর আগর যোনটো ভিডিও আছিল সেই ভিডিওটো যোনে যোনে চাইছে গম পায় যে মই আগর ভিডিওটো ইয়াত এনে আহিছিল। বাট আজি ভাবিছো যে যেটা আহিছোয়ে মই তো এটা ব্লগ এটা বনাই কেনে যাও। সো আশা করছো যে ব্লগটো চাই কেনে ভাল পাব আর যে মরম ভাল পয়া দিয়ে থাকে এনেকে আশা করো যে আপনাদের সদায় এনেকে মরম ভাল পয়া দিয়ে থাকবে। সো এটা বেশি কথা নপাতো আর যাও, যাই কেনে আপনাদের সব ভালকে দেখা আছো। সো ভিডিওটো লাস্টলকে চাব। সো গাইজ, এটা বর্তমান মই গৈ আছো ফানলাইনের ভিতর আপনাদের দেখাব কারণে। সো এইটা এই আছে সেকেন্ড ফ্লোরত পেন্টালুনসর উপর সেকেন্ড ফ্লোরত আছে এই ফানলাইন। এটা মূর আছে ঋকিকা, মূর আছে শিবু ভাই। সো গাইজ, এটা মূর আছে শিবু ভাই। সো প্রথম শিবু ভাইক মানে স্বাগতম জানাইছো মূর চ্যানেলত। সো শিবু ভাই আমাকে কব এটা কি কি শো আছে, কেটাত কেটাত লাগে আর টিকিট প্রাইস কিমান, ভালকে ডিটেলসিংত কব। গাইজ, এটা এই দেখি পাইছে পিছপিনে মূর আছে ফানলে। সো এটা মানে যাম ভিতর এক্সপ্লোর করব কারণে। সো লাইট দিবা রখা, এবার একটু দেখাই দিল যে ভিতর পাই দেখব কারণে কেন করে। সো গাইজ, ভিতর সোমায় আহার পিছত কিবা এই টাইপের ভিউ আপনাদেরকে দেখি পায়, হ্যাঁ চাব পারছে সব পেনে এইখানে যেমন সিট। তো গাইজ, মানে একটা কাম করছো, মানে লাইট জ্বলাই কেন আপনাদের দেখাই আছো। বলক এতিয়া যাও আর সুধু যে ইয়ার টিকিট প্রাইস কিমান হয় কিমান কি নহয়। সো শিবু ভাই, সো টিকিট প্রাইসটো কিমান হয়? এই টিকিট প্রাইসটো বর্তমান 200 টাকাকে থাকছো, এটা তিন মাস হয়েছেই। এটা চাও, আমার মানে কাস্টমার যদি ভাল হলে মানে টিকিট প্রাইসটো বাড়িব পারে কমেও পারে, এটা মই ইমান গম নাপাও। বর্তমান ম্যানেজমেন্টটো আমাক এটা 200 টাকাকে মানে থাকছে। অগর মানে আপনার যদি গ্রুপ আহে তো আমার ইয়াত কম্পিটিভ মানে ম্যাক্সিমাম 12টা মানুষ বহিব পারে, তো 12টা আহিলে মানে একটা টিকিট আমি ডিসকাউন্ট দিব পারো। ইয়াত তোমালোকে বহুত শো আছে, আমার 104টা শো আছে, 104টা ভিতর মানে তোমালোকে 98টো ভাল। তো এতিয়া বর্তমান আমি 6টা মানে শো আছে আমার চাব পারা। যদি 6টা শো যদি তুমি যদি চাই গুছি গলা তাক মানে তুমি আহিলে আমি বেলেগ শোটো মানে চলাব পারো। আচ্ছা, এতিয়া তোমালোকে আহা, এতিয়া ডিব্রুগড় আমার অসমত মানে মূর্তি নতুনকে খুলিছে, এতিয়া তো 3D বহুত চাইছে মানে মানে কিছুমান কলকাতা বেঙ্গালোর গুয়াহাটি এনেকা আছে। এতিয়া আমার অসমত মানে 12D 12 ডমিনেশন মুভি, রিয়েলিস্টিক মুভি হয়, এটা তুমি চাই লাইলে এক্সপিরিয়েন্সটা কব পারা যে কেনকা লাগিছে। বাৰু কিমান মিনিটৰ এনে এটো মিনিটটো মানে এনে বৰ্তমান 5 মিনিট এটা শো হয়, 5 মিনিট এটা শো, এটা শো। আৰে সিট কিমান টোটেল ক্যাপাসিটি? সিট ক্যাপাসিটি 12টা 12টা মানে এটা শোট মানে 12 জন বহিব পাৰে এটা লাইনত, মানে 4টা বহিব পাৰা এটা লাইনত 4টা কে। তে তিনটা ইয়াৰ কিমান মিটাৰ শো হ'ব? ইয়াৰ হাইয়েস্ট তোমাৰ ম্যাক্সিমাম 9 মিনিট মানে আছে, 9 মিনিটৰ শো, 9 মিনিট 47 সেকেন্ডত মানে বৰ্তমান লগি আছে। আৰু আমি তোমালোকৰ কাৰণে আৰু আমি বেলেগকে এটা খুলিছো গেম জয়, আমাৰ বিয়া আমাৰ আহি আছে, ছমাহ মান লাগিব, ছমাহ পিছত আৰু এটা কিবা এটা কনসেপ্ট আছে আমাৰ। এনেকুৱা কিবা অকল দুটা শো আছে এতিয়া বৰ্তমান, এটা বুলি শো আছে আৰু এতিয়া আহিব হৰৰ আছে আপোনাৰ নাম আছে বহুত মানে ৰিয়েলিষ্টিক ফিল কৰাব কাৰণে। এই গোটেই ষ্ট্ৰাকচাৰটো দেখিছে, এই গোটেই বস্তুটো মুভ হয় যাতে মানে আৰু ভালকে ৰিয়েলিষ্টিক ফিল হ'ব কাৰণে পাৰে। আৰু এইকেইটা যেনেকৈ দেখি পাইছে ছিট, এই গোটেইকেইটা ছিট চাইনাৰ পৰা ইম্পৰ্ট কৰোৱা হয়। আৰু গোটেই ষ্ট্ৰাকচাৰটো দেখিছে আপোনালোকে, ইয়াৰ তলত এনেকৈ কিবা মেচিন বহোৱা আছে যোনটো পাই গোটেই এইটো বস্তুটো মুভ হয়। আৰু এইপিনে পৰা AC ভেণ্টিলেশ্যন, আৰু এইপিনে প্ৰজেক্টৰ দেখি পাইছে শ্ব'ৰ আমাৰ স্ক্ৰীণটো হৈ গ'ল যোনটোত আমাক শ্ব'টো দেখুওৱা হয়। আৰু বাকী ৰিয়েলিষ্টিক ফিল কৰাবৰ কাৰণে যেনেকৈ আপোনালোকক দেখালোঁ দেখি পাইছে আপুনি। সো শিবু ভাই, সো ইয়াত কি কি দেখুওৱা হয় শ্ব'টো? এইটো তোমাৰ দাম আমি আছে, ৰয়াল গষ্টাৰ আছে, এটা বেড পেক এডভেঞ্চাৰ আছে,
তোমার আরো হরর আছে, ব্লাডি ওয়ান আছে, আমার মানে বর্তমান 10টা শো মানে এভেলেবল আছে, তোমালোকে চাব পারা। এটা আমার নতুন কালি আহিলে মাই স্নো তোমার মানে বরফ নিচিনা মানে দেখিব পারিবা আৰু মানে। যদি শিব ভাই যদি কন্টেন্টত এনেকে কিবা বরষুণ হৈছে, স্নোফল হৈছে, যেনকে তুমি কলা যে স্নোফল এডভেঞ্চাৰ আছে, তো স্নোফল হৈছে, বরষুণ দিছে, বতাহ হৈছে, তো সেইটো বস্তু আমাৰ দৰ্শকসকলে কেনেকে ৰিয়েলিষ্টিক টাইপৰ ফিল কৰো, মানে কি কৰি জানো, স্নো পৰিলে তোমাৰ এই মেচিংটো বা স্নো পৰে আমাৰ এইটো দিছনা, তোমাৰ যদি বৰষুণ যদি আমাৰ মানে শ্ব চলোৱাৰ টাইমত যেনেকুৱা তোমাৰ ৰিয়েলিষ্টিক ফিল কাৰণে আমি সেইটো ইয়াৰ পৰা পৰে, এইটো মানে শ্ব পাই আছে, এইটো আমি মানে হাত দি নকৰোঁ, এইটো শ্ব চলোৱাৰ টাইমত তোমাৰ যেতিয়া বৰষুণ পৰিব টাইম হয় তেতিয়া নিজে নিজে পৰি যায়। আৰু তোমাৰ যদি বতাহ লাগে আমি সেই মেচিনটো আমি আনিছোঁ, সেই মেচিনৰ পৰা তোমাৰ বতাহটো আহে, এইটো মেচিন, সেইটো মেচিন, সেইটো মেচিনৰ পৰা তোমাৰ বতাহ আহে, যেনেকুৱা লাগিব তোমাৰ সঁচাকৈ মানে তুমি মানে ভিতৰত আছা বাৰু, তোমাৰ ৰিয়েল ফিল মানে একদম ৰিয়েলিষ্টিক মুভি তোমাক মানে এনেকুৱা লাগিব। সো গাইজ, এখনে এখন চকী য'ত দৰ্শকসকল বহি কেনে এডভেঞ্চাৰ শ্ব চায়, এইখনে চকী, আৰু ইয়াত যেনেকৈ দেখিব পাইছে ইয়াত এনেকৈ ছিট বেল্ট লগোৱা আছে, কিন্তু বস্তুটো যেতিয়া ষ্টাৰ্ট হয় তেতিয়া ৰোলাৰ কষ্টৰ হিচাপে এই বস্তুটো মুভ হয়, তো সেইটো কাৰণে ছিট বেল্ট দি থোৱা আছে, মানে ছেফটি আৰু প্ৰটেকশ্যনৰ কাৰণে ছিট বেল্ট সব দি থোৱা আছে, আৰু যিমানখিনি চেষ্টা কৰিলোঁ দেখাবৰ কাৰণে সিমানখিনি দেখাব পাৰিলোঁ। সো গাইজ, কমেণ্ট ছেকশ্যনত কমেণ্ট কৰি কেনে ক'ব যে ভিডিঅ'টো চাই কেনে আপোনালোকৰ কেনেকুৱা লাগিলে, কেনেকুৱা নহয়। সো গাইজ, এইটো শ্ব চাব হ'লে এনেকৈ গ্লাছ দিয়া হয়, যোনটো জানে যে প্ৰজেক্টৰটো 3D হয়, 12D লৈকে যায়, 12D মানে 3D গ্লাছ হয় এখন, যেনেকৈ দেখিব পাৰিছে সেইটো গ্লাছ পিন্ধি তোমালোকে চাব পাৰা, সেইটো মেইন খেলটো তাতে আছে, মানে সেইটো চাই ল'লে তোমাৰ চকুৰ ওচৰত আহি যাব, মানে আমাৰ বস্তুটো আৰু ৰিয়েলিষ্টিক ফিল হ'ব, তেতিয়া আমি ৰয়াৰ কষ্টাৰ কম, সেইটো তাত মানে এটা হাফ থাকে মানে মাজত, সেইটো পিন্ধি ল'লে তুমি হাফটো মানে এইটো চকুৰ আগত এনেকুৱা আহি যাব, যেনেকুৱা লাগিব তোমাৰ মুখৰ ওচৰতে আছে, খেলটো ইয়াতে আছে, সেইটো তুমি আহিলে সেইটো পিন্ধিব পাৰা, সেইটো দি শ্ব'টো চাবা, তেতিয়া তোমাৰ আৰু ৰিয়েলিষ্টিক ফিলটো মানে তোমাক যেনেকুৱা লাগিব তুমি তাতে মানে বহি গৈছা, মানে এনেকুৱা টাইপত। কি হ'ল, কি হ'ল, ক'ৰ পৰা আহে, এইটো মেচিন হয় য'ত পৰা বাবল চলোৱা হয়, যেতিয়া সমুদ্ৰৰ যেতিয়া কিবা এটা এডভেঞ্চাৰ শ্ব' দেখুৱা হয় তেতিয়া মানে বাবলছৰ দৰকাৰ হয়, যেনেকৈ পানীৰ ভিতৰত সোমাই যায়, যেনেকৈ জানে আপোনালোকে, তো পানীৰ ভিতৰত যাওঁ সোমাই যায়, তো ইয়াৰ পৰা বাবলছ জেনেৰেট কৰোৱা হয় কেলকি ৰিয়েলিষ্টিক ফিল দিবৰ কাৰণে। অ, এইটো কি হয় মেচিন, এইটো স্মকৰ মেচিন যেনেকৈ দেখি পাইছে, আৰু এইকেইটা কি বক্স হয়, এইকেইটা ডিজে বক্স, ছাউণ্ড ছিষ্টেম, ছাউণ্ড ছিষ্টেম, আচ্ছা, আৰু এইসব লাইট হেৰি কাৰণে ফিল দিবৰ কাৰণে পুৰা ভালকৈ, যেতিয়া তোমালোকৰ মানে ভিতৰত সোমাবা তো এনেকুৱা তোমাৰ ৰঙা মানে যোনটো আমাৰ য়েল্ল' ৰঙৰ যোনটো লাইটটো চাই পাইছা মানে পুৰা মানে মানে গ্ল'টো যেতিয়া মাৰি আছে সেইটো যেতিয়া আমাৰ প্ৰজেক্টৰটো যেতিয়া অন হয় তেতিয়া আমাৰ ৰেড লাইটটো নিজে নিজে জ্বলি যায়, সেইটো তোমাক ফিল দিবৰ কাৰণে তোমালোকে কিবা ভয়ংকৰ বস্তু আমি চাম এতিয়া এনেকুৱা টাইপত তোমাক লাগিব, ৰেড লাইটটো জ্বলিব সেইটো শ্ব' তেতিয়া ৰখি যাব, মানে শ্ব'টো তেতিয়া নচলে, যেতিয়া ৰেড লাইটটো অফ হয় তেতিয়া তোমাৰ শ্ব' চাব পাৰিবা, তেতিয়া এইটো পুৰা অন্ধকাৰ মানে যেতিয়া একদম অন্ধাৰ যেনেকুৱা তোমালোকৰ ফিল্ম চাব যোৱা এনেকুৱা টাইপত মানে লাগিব, 300 শ্ব' থাকে তোমালোকে যেতিয়া চাবা ন তেতিয়া আমাৰ 5 মিনিটত তোমালোকে মানে এনেকুৱা ফিলটো হ'ব ন যেনেকুৱা তোমালোকে চোৱা নাই, একদম ৰিয়েল ফিল, একদম তোমালোকে ভাবিবা মই কি চালোঁ, বস্তুটো আমাৰ ইউনিক এতিয়া আহিছে, 3 মাহ হৈছে আমাৰ, November 27 আমাৰ অপেনিং হৈছে, তোমালোকে ইউটিউবত আমাৰ ষ্টাৰ্ট আমাৰ ডিব্ৰুগড় পেজত আমাৰ পোষ্ট কৰা হৈছে এই ভিডিঅ'টো, তো ব্লগ মানে যোনটো কৰিছে তাৰ ভিডিঅ'টো অকণমান ভালকৈ চাবা, লাইক কমেণ্ট শ্বেয়াৰ কৰিবা, তাৰ ভিডিঅ'টো তুমি আৰু তাক মানে ছাবস্ক্ৰাইব কৰি দিয়া, যেনেকুৱা তোমাৰ আৰু আমাৰ কিবা কিবি আহি থাকিব সি তোমাৰ ভিডিঅ' শ্বুট কৰি তোমাৰ যেতিয়া এৰিব তোমালোকে চাব পাৰিবা আমাৰ ডিব্ৰুগড়ত কি কি মানে নতুন নতুন বস্তু খুলিছে। অ'কে, ধন্যবাদ, এতিয়া শিৱ ভাইৰ পৰা ৰিকুৱেষ্ট কৰিছোঁ যে শ্ব'টোৰ এটা হ'লেও যদি আপোনালোকক ক্লিপ দেখাই দিব পাৰোঁ তো সেইটো আমাৰ কাৰণে বহুত আছে, চ' এতিয়া চাওঁ এতিয়া গাইজ কিবা শ্ব'টো এনেকুৱা ধৰণৰ হয় যোন দেখি পাইছে, এইটো লাইভ হেৰি কৰা হয়, গাইজ শ্ব'টো এনেকৈ ৰিয়েলিষ্টিক ফিল কৰোৱা হয় ভিতৰৰ পৰা, এইটো শ্ব'ৰ ৰিয়েল ফুটেজ হয়, চ' গাইজ গতিকে আমি ইয়াৰ পৰা ওলাইছোঁ, মোৰ আৰু এটা কাম এটা আছে, মোৰ তাত যাবলগীয়া হৈছে, চ' দৰ্শকসকল প্লিজ বেয়া চাই নাপাওঁ মোক যে মই ভিতৰত সোমাই কেনে এক্সপিৰিয়েঞ্চ কৰিব নোৱাৰিলোঁ, আহিম এদিন আৰু এদিন এনেকৈয়ে আৰু ব্লগ চ্লগ বনাবৰ কাৰণে, ভিতৰত সোমাই কেনে মই এবাৰ এক্সপিৰিয়েঞ্চ লৈ কেনে নিজৰ যোনটো এক্সপিৰিয়েঞ্চ আছে এক্সপিৰিয়েঞ্চ লৈ কেনে আপোনালোকৰ লগত শ্বেয়াৰ কৰিম যে মোক ভিতৰৰ পৰা কেনেকুৱা লাগিলে, চাই কেনে কেনেকুৱা নালাগিলে, চ' গাইজ এইটো কাৰণে মোক বেয়া নাপাব যে মই ভিতৰত মই আহি কেনে ভিতৰৰ পৰা মই ৰিয়েকশ্যন ল'ব কাৰণে নোৱাৰিলোঁ, কেলকি মোৰ আৰু এটা কাম এটা আছে, চ' এতিয়া মোক তাত যাবৰ কাৰণে আছে, চ' গাইজ
সো গাইজ মই গম নাপাওঁ যে ইয়াত কি কি দেখাব পাৰিলোঁ, কি কি দেখাব নোৱাৰিলোঁ, বাট যিমানখিনি গাইজ ভিডিঅ' চাই কিনে ক'ব নাপাহৰিব যে চাই কিনে কেনেকুৱা লাগিলে কেনেকুৱা নহয়। চ' মই এটা এনেকৈ নতুন ধামাকা টাইপৰ ভিডিঅ'ত লগ পাম, টিল দেন টাটা। তোমালোক যেতিয়া আহিবা ইয়াত, তো আমাৰ ইয়াত যোনটো আমাৰ এই ৰেড লাইটটো তোমাৰ মানে বৰ্তমান যোনটো আগত ৰখা ৰখা ৰিকা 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 ব্লগ চলি আছে যেতিয়া তোমালোকৰ মানে